কলিয়াবৰত অব্যাহত আছে ঢেকিয়াপতীয়া 12খন তাক আৰু এতিয়া দিন দুপৰে কিছু সময় পূৰ্বে এতিয়াও এই নাম কামাখ্যা গাঁৱত বাঘ বিচৰণ কৰি আছে আৰু মানুহৰ ঘৰৰ পাছফালে আহিছে গৰু নিধন কৰাৰ উদ্দেশ্য আৰু দেখুৱাইছোঁ এই মুহূৰ্তত এইসকল লোক এই হাবিৰ মাজৰ পৰা ওলাই আছে বাঘ খেদি আৰু আমি তেওঁলোকৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম আচলতে বাঘকেইটা বাঘ আহিছিলে ইয়াত এতিয়া বৰ্তমান এটা বাঘ আহিছিলে এইফালৰ পৰা স্কুল ঘৰৰ পিছফালৰ পৰা আহিলে সিধা আহি পেলাই ইয়াত ওলালে বাঘ গছৰ দুপাত তাত ইয়াত ওলালে ইয়াৰ পৰা সিফালে গুচি গ'ল নাই নাই গৰু খাবলৈ আহিছিলে ধৰিব নোৱাৰিলে মানুহ হালা কৰিলে ঘৰে গুচি গ'ল সেইফালে কোনফালে গ'ল এতিয়া বাগান ফালে গৈছে এইফালে এটা আছিলে বাঘ ডাঙৰ আছিলে নিশ্চয় মই দেখুৱাম এয়া আছে নাম কামাখ্যা গাঁও আৰু এক এক আতংকিত পৰিৱেশ সৃষ্টি হৈছে কিয়নো মানুহ এইদৰে ওলাই আহিছে কিয়নো মানুহৰ ঘৰৰ পাছফালে আহি বাঘে গৰু চিকাৰ কৰিবলৈ আহিছে আৰু মানুহে হৈচৈ কৰাৰ পিছত এতিয়া বাঘ চাহ বাগিচাৰ মাজলৈ সোমাই গৈছে আৰু এতিয়াও চাহ বাগিচাৰ মাজতে বাঘে বিচৰণ কৰি আছে আৰু এই অঞ্চলটো নাম কামাখ্যা গাঁও অঞ্চলটোৰ পাছফালে যি মানুহৰ বাৰী আছে বাৰীলৈকে বাঘ আহিছিল এটা গৰু চিকাৰৰ লক্ষ্য এই মুহূৰ্তত দেখা গৈছে এইসমূহ গৰু মানুহে এতিয়া এনেদৰে লৈ যাবলগীয়া হৈছে এৰাল দি থোৱা গৰু এতিয়া ঘৰলৈ লৈ যাবলগীয়া হৈছে আমি আপোনাৰ পৰা জানিম বাঘ কেইটা ওলাইছিলে বাঘ এটা ওলাইছিলে কোনফালৰ পৰা কেনেকৈ আহিছিলে আহিছিলে এই আপোনাৰ এই ফিল্ড আছে এইফালে ফিল্ডৰ পৰা চিধা এইফালে আহিলে আহোঁতে এই গৰুজনী তাতে বন্ধা আছিলে কিজানি গৰুটোকে লক্ষ্য কৰিছিলে নেকি কোনফালে গুচি গ'ল এতিয়া জংঘলে নামি গ'ল ওলালে নামি গ'ল বাঘ ইয়াতে আছে চাগে ইয়াতে আছে এতিয়াও নিশ্চয়কৈ এই অঞ্চলটোত এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰিছে ঢেকীয়াপতীয়া বাঘে আৰু যিহেতু এটা বৃহত্তৰ অঞ্চল কলিয়াবৰ চাহ বাগিচাৰ পৰা হাতীমূৰালৈকে এটা বৃহত্তৰ অঞ্চলত কেইবাটাও বাঘ বিচৰণ কৰি আছে বাঘৰ সংখ্যা এতিয়ালৈকে নিৰূপণ কৰিব পৰা নাই বন বিভাগে কিয়নো কালিও হাতীমূৰাত কেইবাটাও পশুধন নিধন কৰিছে শিলঘাট ৰবৰবাৰীত ছাগলী চিকাৰ কৰিছে বাঘে তাৰপিছত আজি নাম কামাখ্যা গাঁৱত আকৌ গৰু চিকাৰ লক্ষ্যৰে বাঘ আহিছিল কিন্তু মানুহৰ তৎপৰতা বা মানুহে হুলস্থুল কৰাৰ পিছত বাঘ চাহ বাগিচালৈ কিন্তু গতি কৰিছে কিন্তু দেখা গৈছে এই অঞ্চলটো দীৰ্ঘদিন ধৰি ঢেকীয়াপতীয়া বাঘে সন্ত্ৰাস চলাইছে কিন্তু এই অঞ্চলটোৰ ৰাইজক ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ বন বিভাগে যি ধৰণৰ পদক্ষেপ লৈছে বা বন বিভাগ একেবাৰে বিফল হৈছে কিয়নো এই গাঁৱৰ কাষতে কামাখ্যা গাঁও চিত্ৰনলা বাগিচাত পিঞ্জিৰা স্থাপন কৰিছে কিন্তু পিঞ্জিৰাত আজি প্ৰায় 15 দিন হ'ল পিঞ্জিৰা স্থাপন কৰাৰ পিছতো কিন্তু বাঘ পিঞ্জিৰাবদ্ধ হোৱা নাই এক প্ৰকাৰ বন বিভাগক নাকত ধৰি চাকত ঘূৰাইছে এই বাঘকেইটাই আৰু এক প্ৰকাৰ এই বৃহত্তৰ অঞ্চলটোত সন্ত্ৰাস চলাই থকা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ